নিশ্চয়কৈ আপোনালোকে চাগে ভাবিছে এটা ঘোঁৰাৰ কাষত মই কিয় থিয় হৈ আছো। আজি এই কাহিনীটো ঘোঁৰাৰে, কিয়নো এজন ব্যতিক্ৰমী ব্যক্তি নাম দিবাকৰ কোৰেলা। প্ৰথমতে তেওঁ এখন স্কুটি কিনিছিল, তেল ভৰাই বিভিন্ন ঠাইত তেওঁ ঘূৰি ফুৰিছিল। এদিন হঠাৎ তেওঁক আৰক্ষীয়ে ধৰিলে, 500 টকা জৰিমিনা বহিলে। তাৰপাছত তেওঁ এটা ঘোঁৰা কিনাৰ মনত সংকল্প ল'লে। কিয় সংকল্প ল'লে ঘোঁৰা কিনাৰ, আমি সকলো কথাখিনি তেওঁৰ লগত পাতিম। আপোনাৰ পৰাই আমি সকলো কথাখিনি জানিব বিচাৰিছোঁ, কওকচোন কিয় আপুনি ঘোঁৰা কিনিলে? মই তাৰমানে এতিয়া স্কুটি এটা কিনিছিলোঁ 80,000 টকা দি পেলাই নতুন। তেতিয়া এদিন মই বাই চান্স তাৰমানে হেলমেটটো পাহৰি গ'লোঁ। হেলমেট পাহৰাৰ বিনিময়ত পুলিচে ধৰিলে। তেতিয়া ধৰোঁতে মই 500 টকা ফাইন ভৰিলোঁ। তেতিয়া এইটো দুখ লাগি পেলাই মই ভাবিলোঁ যে নাই, মই আৰু ঘোঁৰা কিনি পেলাই ঘোঁৰাটো চলাম। মই আৰু লাইচেন্সো নালাগে ঘোঁৰাৰ, তেলো নালাগে, মবিলৰ দামো বেছি, সেইকাৰণে মই ঘোঁৰা এতিয়া চলাই আছোঁ। এতিয়া মোৰ দুখ লাগিছে এইটো স্কুটিৰ কাৰণে। এতিয়া মই ঘোঁৰাত আনা জানা কৰোঁ, এতিয়া তেলো নালাগে। কেতিয়া, কিমান দিনৰ আগৰ কথা এইটো? 1 বছৰ হ'ল এতিয়া। 1 বছৰ আগত আপুনি নিজে ভাবিলে না ঘোঁৰা কিনিম বুলি? মই নিজে এই 500 টকা যোৱাৰ কাৰণে মোক দুখ লাগিছে, সেইকাৰণে মই ঘোঁৰা কিনি আনিলোঁ। এতিয়াতো তেলো নালাগে, তেলৰ দামো বেছি, সেইকাৰণে এতিয়া মই ঘোঁৰাত আনা জানা কৰোঁ। এতিয়া আপুনি যি স্থানলৈ গ'লেও এই ঘোঁৰাতে যায়? ঘোঁৰাতে যাম, চাৰিআলি গ'লেও ঘোঁৰাতে যাম, ক'তবাই গ'লেও ঘোঁৰাতে যাম। এতিয়া ইয়াক অকণমান দানা দিলে হৈ গ'ল, বেছি খৰচা নাই, সেইকাৰণে মই ঘোঁৰাই চলাম। এতিয়া স্কুটি চলাওঁতে খৰচ আছিল? খৰচ আছে, আকৌ ভয়ো আছে, লাইচেন্স লাগে, আমুক লাগে, জোতা লাগে। সেইকাৰণে মই এতিয়া এইকেইটা জোতা পিন্ধিবলৈ টাইম নহ'ব কেতিয়াবাই, সেইকাৰণে পুলিচে এতিয়া ফাইন ল'ব 500 টকা। মই কেনেকৈ জোতা পিন্ধিবলৈ এইটো, সেইকাৰণে মই স্কুটিটো বেছি দিলোঁ। ঘোঁৰাটো ক'ৰ পৰা ক্ৰয় কৰিলে? ঘোঁৰা মই একদম গুৱাহাটী চাপৰিৰ পৰা আনিছোঁ। কিমান টকা দি ক্ৰয় কৰিলে এইটো? 7,000 টকা। স্কুটি বেছি কিমান পাইছিলে? স্কুটি বেছি মই 50,000 পাইছিলোঁ, 80,000 কিনা আছিলে। মই এতিয়া 50,000 নতুন স্কুটি বেছি, দুমাহে চলালোঁ স্কুটিটো নতুন গাড়ী। তেতিয়া মই এতিয়া বেছি এইটো 6,000 টকাত। ঘৰত একো নকয়নে আপুনি ঘোঁৰা চলাই ঘূৰি ফুৰে বুলি? এনেকৈ নকয়নে ঘৰত ঘৰৰ মানুহে? নাই কয়, এতিয়া মাইকী মানুহ কয় যে এতিয়া স্কুটি হ'লে দুজন ঘূৰিলোহেঁতেন, এতিয়া ঘোঁৰা আপুনি মাত্ৰ ঘূৰে, মইতো ক'তো ঘূৰিব নোৱাৰোঁ। সেইকাৰণে এতিয়া অলপ দুখ হৈছে ঘৰত। আগলৈ মটৰচাইকেল নিকিনে আৰু? এতিয়া মই নিকিনো আৰু, বিভিন্ন সমস্যা, এতিয়া ৰাস্তা পদূলি অলপ অসুবিধা, সেইকাৰণে এতিয়া ঘোঁৰাতে মই আনা জানা কৰিম আৰু। বিশ্বনাথ চাৰিআলি গ'লেও ঘোঁৰাতে যায়? ঘোঁৰাতে যাম, বিশ্বনাথ যাম, ক'ত যাম, তেজপুৰ গ'লেও ঘোঁৰাই লৈ যাম। আলহী ঘৰলে ঘোঁৰা লৈ যায়? মই শ্বশুৰ বাড়ী যাওঁতেও মই ঘোঁৰাতে যাম। এতিয়া নিজৰ শহুৰ দেউতা ঘৰলৈ যাওঁ ঘোঁৰাতে? অঁ, আহিছে মানুহকেইটা, বা মোৰ জোঁৱাইটো ঘোঁৰা লৈ আহিছে, কি পাগল হৈছে নেকি বুলিও কৈছে তাৰপৰা। অঁ, কিন্তু আৰামটো আপুনিহে বুজি পাইছে, খৰচ নাই নহয়? খৰচ নাই, আৰাম আছে, বহুত আৰাম আছে। এইকেইটা বস্তু আগতে এইটোৱে চলিছিলে, কিন্তু আজিকালি নাই যে। নিশ্চয়, এইগৰাকী হৈছে দিবাকৰ, কি কৈছিলে উপাধিটো? কোৰেলা। দিবাকৰ কোৰেলাই এতিয়া মধ্য সত্ৰঙত ঘৰ, গহপুৰৰ। তেওঁ প্ৰথম স্কুটি কিনিছিল, তেল ভৰাই বিভিন্ন স্থানত ঘূৰিছিল। এদিন হঠাতে আৰক্ষীয়ে পালে হেলমেটটো নিবলৈ পাহৰিছিল। তেতিয়াই তেওঁ সংকল্প ল'লে যে স্কুটি মটৰচাইকেল তেওঁ আৰু নচলাই তেওঁ ঘোঁৰা চলাব। সেইবাবে 7,000-8,000 টকা খৰচ কৰি তেওঁ ঘোঁৰাটো কিনি আনিলে। এতিয়া বিভিন্ন ঠাইলৈ, তেজপুৰ যাবলৈ হওক বা বিশ্বনাথ চাৰিআলি হওক, যলৈকে যায় তেওঁ এই ঘোঁৰাটোৰ পিঠিত উঠি যায়। তেওঁক দেখি মানুহে হাঁহে বুলি কৈছে তেওঁ, কিন্তু তেওঁ সেইবিলাক ভ্ৰূক্ষেপ কৰা নাই। তেওঁ মাত্ৰ ঘোঁৰাটোত উঠি তেওঁ বিভিন্ন ঠাই ভ্ৰমণ কৰি থকা পৰিলক্ষিত হয়। নিশ্চয় এক ব্যতিক্ৰমী পদক্ষেপ এইগৰাকী ব্যক্তিৰ, আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, এইগৰাকী ব্যক্তিৰ সৈতে আমি চিনাকি কৰি দিবলৈ চেষ্টা কৰিলোঁ।